মাতিলে উৰা মাৰি আহে বনৰ চৰাই। সিনেমা নহয়, বাস্তৱৰ এক মনোমোহা দৃশ্য। এবাৰ মাতিলে তেওঁৰ ওচৰলৈ উৰা মাৰি আহে চৰাইজনী। আহ আহ বুলি মতাৰ লগে লগে হাতত পৰেহি বনৰ চৰাই। বনৰ পক্ষীও বুজে মানুহজনৰ মৰম। স্বাধীন হৈ মুকলি আকাশত উৰি ফুৰা চৰাইকো মৰমেৰে বশ কৰি আহিছে কাজিৰঙাৰ মনোজ গগৈ নামৰ যুৱকজনে। প্ৰতিদিনে এইদৰে মনোজৰ হাতৰ পৰা আহাৰ খোৱাটো এই সেন চৰাইজনীৰ নিত্য নৈমিত্তিক অভ্যাসত পৰিণত হৈছে। মনোজে এই সেনজনীৰ নাম দিছে শাৰদা। এই সেন চৰাইজনী দুৰ্গাপুৰ নামৰ এটা অঞ্চলত কণমানি অৱস্থাত উদ্ধাৰ কৰিছিল মনোজ গগৈয়ে। মাতৃহাৰা শাৰদাক পৰিচৰ্যা কৰি ডাঙৰ দীঘল কৰি এতিয়া প্ৰকৃতিৰ বুকুত এৰি দিছে তেওঁ। কিন্তু তথাপিও যেন মনোজ গগৈৰ মৰম আৰু চেনেহৰ বান্ধোন পাহৰিব পৰা নাই এই চৰাইজনীয়ে। যেতিয়াই মনোজ গগৈ শাৰদা বুলি মাতে, তেতিয়াই তেওঁৰ কান্ধত উৰা মাৰি বহে শাৰদা নামৰ সেন চৰাইজনীয়ে। কেৱল শাৰদাই নহয়, মনোজৰ মৰমৰ ভাগ পাইছে আহত আন বহু সৰীসৃপ আৰু বন্যপ্ৰাণীয়ে। পঞ্চল্লিছ দিন তাক প্ৰতিপালন কৰিলোঁ, ডাঙৰ হ'ল। যি চৰাইটো আছিলে আচলতে ব্লেক চলজাৰ কাইট, যিটো আমাৰ হেন প্ৰজাতিৰ এটা চৰাই, আৰু তাক প্ৰতিপালন কৰি ডাঙৰ দীঘল কৰিলোঁ। এতিয়া তাক ৰিলিজ কৰি দিলোঁ, আজি চাৰিদিনমান হ'ল। আৰু সি মাজে মাজে আহি থাকে আৰু আহে, তাক এবাৰমান খাবলৈ দিয়া হয়। আগতে তিনি চাৰিবাৰ দিছিলোঁ, এতিয়া এবাৰ দিয়া হৈছে। এইটো কাৰণে যাতে সি প্ৰকৃতিৰ বুকুৰ পৰা নিজে স্বীকাৰ কৰি পেলাই খাব পাৰে। চৰাই আৰু জীৱ জন্তুৰ মাজত থাকি ভাল পোৱা মনোজ গগৈ এতিয়া মাতৃহাৰা হাইঠাকুৰ চৰাইজনীৰ পৰিচৰ্যা কৰি আছে। খাবলৈ নজনা চৰাইজনীক মৰম আৰু আকুলতাৰ মাজেৰে নিজ হাতেৰে খুৱাইছে খাদ্য আৰু পানী। 2007 চনৰ পৰাই পশু পক্ষীৰ উদ্ধাৰ কাৰ্যত ব্ৰতী হোৱা মনোজে এই পৰ্যন্ত উদ্ধাৰ আৰু পুনৰ সংস্থাপন কৰা বন্যপ্ৰাণীৰ সংখ্যা হৈছেগৈ 3,500টা। কাজিৰঙাৰ পৰা বিতুপন মাঝি, নিউজ 18, অসম নৰ্থ ইষ্ট।